মদাহীৰ উদাহৰণ চন্দ্ৰমোহন পাটোৱাৰীতকৈ আৰু কোন আছে? চন্দ্ৰমোহন পাটোৱাৰী মদ খাইছে, গতিকে মোক কিয় মদ খাব বন্ধ কৰিব লাগে? সেইটো জেদ হ'ব নোৱাৰেতো। মুখ্যমন্ত্ৰীয়ে ৰাজহুৱাকৈ মদাহীৰ উপমাৰে ৰিজালে জ্যেষ্ঠ মন্ত্ৰীজনক। চন্দ্ৰমোহন পাটোৱাৰী মদ খাইছে, গতিকে মোক কিয় মদ খাব বন্ধ কৰিব লাগে? সেইটো জেদ হ'ব নোৱাৰেতো। মদ খাই মন্ত্ৰী মৰিলে মৰক, সেইবুলি আপুনি কিয় মৰিব? মন্ত্ৰী মৰিলে কোনে কোনে কান্দিব? বাবা, মন্ত্ৰীজন মৰক না, নো ইছ্যু, ইউ ডোন্ট ডাই, এইটো জেদৰ কথা নহয়। উই ৱান্ট টু ছেভ ইউৰ লাইফ, বোলে নহয় চন্দ্ৰমোহন পাটোৱাৰী মদ খাইছে, গতিকে মোক কিয় মদ খাব বন্ধ কৰিব লাগে? সেইটো জেদ হ'ব নোৱাৰেতো। কালি যদি ইভেন ইফ উই চি চন্দ্ৰমোহন পাটোৱাৰী উইদাউট এ হেলমেট ইন দ্য ৰোড, উইল ফাইণ্ড হিম, উইল ৰিকুৱেষ্ট হিম, বাই তোমাৰ ঘৰত ৰীতা বাইদেউ আছে, তোমাৰ যদি ইয়াত কিবা হৈ যায় ইউ উইল হেভ এ প্ৰব্লেম, উইল কাউন্সেল হিম, বাট ডেট কেনট বি এ প্ৰিটেক্সট ফৰ চামবডি নট টু ৱেৰ দ্য হেলমেট। মুঠতে মদ আৰু মন্ত্ৰী, মন্ত্ৰী আৰু মদ, হেলমেট নিপিন্ধা বাইক আৰোহীৰ দুৰ্গতি কি হ'ব পাৰে সেয়া বুজাবলৈ মদৰ মাজলৈ মুখ্যমন্ত্ৰীয়ে টানিলে মন্ত্ৰীক। উদাহৰণ বিচাৰি মুখ্যমন্ত্ৰীয়ে সভাত কাষতে বহি থকা চন্দ্ৰমোহন পাটোৱাৰীৰ নামটোকে টানি আনিলে। সভাসদে মুখ্যমন্ত্ৰীৰ উদাহৰণটো বৰ ভাল পালে। পিছে মন্ত্ৰীয়ে মদ খায় নে নাখায় সকলোৱে নাজানে। কোনোবাই মন্ত্ৰীয়ে নাখায় বুলি আৰু কোনোৱে মদ খায় বুলি এটা ধাৰণা লৈ উভতিল ঘৰলৈ। ব্যুৰো রিপোর্ট, দ্য নিউজ প্লাস।